নির্বাচনী বতৰত পুনৰ হিমন্ত বিশ্ব শর্মাক ফৰ্মত দেখা গ'ল। পূৰ্বে নির্বাচনী বতৰত হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী নাছিল, কিন্তু মুখ্যমন্ত্রী হিচাপে এবাৰ ভৱানীপুৰত দিনটো কটালে হিমন্ত বিশ্ব শর্মায়। এ আই ডি এফ এৰি বিজেপিত যোগদান কৰা ফণীতালুৰ দ্বাৰা বিজয় সুনিশ্চিত কৰাৰ উদ্দেশ্যৰে দিনজোৰা কাৰ্যসূচীৰে প্ৰায় 5খন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী। লগে লগে চৌদিশে এক আনন্দময় পৰিৱেশ, সকলোৱে মুখে মুখে আহিছে আহিছে হিমন্ত বিশ্ব আহিছে। ভৱানীপুৰৰ সভাত হিমন্ত বিশ্বৰ সন্মুখত আছিল এটা খৰাহিত অজস্ৰ নেমু। নেমু দেখি লোভ খাবলৈ নোৱাৰিলে মুখ্যমন্ত্ৰীয়ে নিৰাপত্তাৰক্ষীক এখন কটাৰী আনিবলৈ নিৰ্দেশ দিয়া হ'ল। নিজ হাতেৰে নেমু কাটি ৰস প্ৰস্তুত কৰিলে হিমন্ত বিশ্বকৰ্মা। মঞ্চত এয়া হিমন্ত বিশ্বকৰ্মা, এখন কটাৰীৰে নেমু কাটিছে মুখ্যমন্ত্ৰী। পৰৱৰ্তী সময়ত এটা গিলাচত এই নেমু ৰস লৈ তাত পানী ঢালি নেমু ৰস পান কৰিছে মুখ্যমন্ত্ৰী। এক খৰাহী নেমু সভাৰ অন্তৰ ঘৰলৈ লৈ আনিলে মুখ্যমন্ত্ৰীয়ে। হিমন্ত বিশ্বৰ মতে দিনটোৰ উপাৰ্জন এয়া। নেমুকেইটা লৈ লৈছোঁ, ঘৰত দিব লাগিব নহয় বোলে আজি দিনটোৰ ইনকাম কি, এই নেমুকেইটা আজিৰ ইনকাম। পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰী সোধা হৈছিল ভৱানীপুৰত নেমু খাই কেনে লাগিল, নেমুৰ সোৱাদ কেনে পালে। খুব ভাল, মই আগতে গাঁতি নেমু খোৱা নাছিলোঁ, খুব ভাল লাগিলে। আৰু এই নেমুৰ যাতে বজাৰত উপযুক্ত মূল্য পায় তাৰ বাবে আমি ব্যৱস্থা আমি দেখিবলৈ। মুখ্যমন্ত্ৰীৰ মতে ভৱানীপুৰত ফণী তালুকদাৰ বিজয় নিশ্চিত। কংগ্ৰেছ এ আই ডি এফে দুৰ্বল প্ৰাৰ্থী থিয় কৰাইছে ভৱানীপুৰত। ভৱানীপুৰ সমষ্টিত সকলোৱে ফণী তালুকদাৰক সমৰ্থন কৰিছে, বি পি এফ দলেও সমৰ্থন কৰা দেখা পাইছোঁ, আৰু কংগ্ৰেছ আৰু ইউ ডি এফেও মনৰ পৰা সমৰ্থন কৰি আছে। কাৰণ যি দুইগৰাকী পাৰ্টী প্ৰাৰ্থী দিছে তাৰ পৰাই বুজা যায় যে সকলো একচুৱেলি বিজেপিয়ে জিকাটো বিচাৰিছে ভৱানীপুৰৰ উন্নয়নৰ স্বাৰ্থত। গতিকে মই ইউ ডি এফ আৰু কংগ্ৰেছৰ ব্যক্তিসকলকো নমস্কাৰ দিছোঁ যে আপোনালোকেও এটা ভাল চিন্তা কৰিছে বিজেপিত ভোট দিবৰ কাৰণে। ৰঞ্জিত খেৰকটাৰীৰ দৰে নেতা খেৰকটাৰীয়েও যোগদান কৰিছে, আৰু মইতো ইয়াত নিশ্চিত যে মনে মনে আনকি প্ৰাৰ্থী দুজনেও আমাকে দিব, কাৰণ সকলোৱেতো নিজৰ জন্মভূমিখনৰ উন্নতি বিচাৰে। কিমান ব্যৱধানত জয়ী হ'ব বুলি? ইয়াত ব্যৱধান নাই, ইয়াত আৰু গোলকিপাৰ নাই, গ'ল মাৰি থাকক। নাটকীয়ভাৱে ভৱানীপুৰৰ সভাত গণ সুৰক্ষা মঞ্চৰ শীৰ্ষ নেতা ব্ৰজেন মহন্তকে ধৰি একাংশ নেতাই বিজেপিত যোগদান কৰে। মঞ্চত এইসকল লোকক আদৰণি জনায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই। ব্ৰজেন মহন্ত, মৃদুল নাথ, তেখেতসকলে আজি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিলে। আচলতে বিটিআৰ অঞ্চলত এতিয়া বড়ো অনাবড়োৰ এই প্ৰশ্ন থাকিব নালাগে, কাৰণ ইউ পি পি এল, এ জি পি আৰু বিজেপিৰ মিত্ৰ গোষ্ঠীত সকলো জাতি জনগোষ্ঠী আছে আৰু সকলোৰে হৈ আমি সমানে কাম কৰিছোঁ। বিটিআৰত আটাইতকৈ প্ৰয়োজনীয় আছিল শান্তি। যেতিয়া শান্তি নিশ্চিত হ'ল, ইয়াৰ পিছত মই নাভাবোঁ যে কোনোবা উন্নয়নৰ প্ৰক্ৰিয়াৰ পৰা বঞ্চিত হৈ থাকিব, সকলোকে লৈ আমি একেলগে আগবাঢ়িম। মঞ্চত হিমন্তৰ পুনৰ মনত পৰিল সেই ভাগিনসকলৰ কথা। বিগত নিৰ্বাচনত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ অভিযানত বাৰে বাৰে দেখা গৈছিল ভাগিনক। এই ভাগিনসকলৰ ব্যাপক হাৰত সঁহাৰি পাইছিল হিমন্ত বিশ্ব শর্মাই। নিৰ্বাচনী বতৰত পুনৰ ভাগিনৰ কাষত মুখ্যমন্ত্ৰী। এইবাৰ ভাগিনক মুখ্যমন্ত্ৰীয়ে বুলেট নিদিয়ে। এইবাৰ ভাগিনক কি দিব হিমন্ত বিশ্ব শর্মাই? সব ভাগিনৰ কাৰণে এখন ধুনীয়া ষ্টেডিয়াম বনাই হ'ব, কাৰণ আজিকালি ষ্টেডিয়াম লাগে, পুলিচত দৌৰিব লাগে নহয়, ৰাতিপুৱাই দৌৰা প্ৰেক্টিচ নকৰিলেতো চাকৰি নাপায়। সেইকাৰণে যাতে ধুনীয়াকৈ দৌৰা দৌৰি আমি প্ৰেক্টিচ কৰিব পাৰোঁ, মহিলাসকলৰ কাৰণে এটা হেণ্ডলুম চেণ্টাৰ দিম আৰু ডেকা ল'ৰাখিনিৰ কাৰণে এখন ধুনীয়া ষ্টেডিয়াম দি থৈ যাম, হ'ব। হিমন্ত বিশ্বক পুনৰ পূৰ্বৰ ৰূপত দেখা গ'ল এই সভাত।
বিজেপির গানৰ তালে তালে হিমন্ত বিশ্ব শর্মায় নৃত্য কৰি নৃত্য কৰিলে ফণি তালুকদাৰে প্ৰথমবাৰৰ বাবে ফণি তালুকদাৰে এইদৰে বিজেপির গীতত নাচিছে। আগতে নাচিছিল AIDF-ৰ সুৰত, এইবাৰ বিজেপির সুৰত মুখ্যমন্ত্রীৰ কাষত নাচিবলৈ বাধ্য হল ফণি তালুকদাৰে। পরবর্তী সময়ত হিমন্ত বিশ্ব শর্মাক দেখা গৈছিল পাঠশালার আনন্দরাম বৰুৱা একাডেমীত। আনন্দরাম বৰুৱা একাডেমীর ছাত্র ছাত্রীর মাজত হিমন্ত বিশ্ব শর্মা প্রতিজন ছাত্র ছাত্রী হিমন্ত বিশ্বর কাষলে আহি এইদরে সেলফি উঠাইছে। এই দৃশ্য স্পষ্ট করে তুলিছে মুখ্যমন্ত্রী হওয়ার পিছতো হিমন্ত বিশ্ব শর্মার জনপ্রিয়তায় সামান্যতম হ্রাস পাওয়া নাই। হিমন্ত বিশ্ব শর্মায় ভবানীপুরের সভাত অংশগ্রহণ করে অবশেষত কংগ্রেস প্রার্থীক এই নির্বাচনত ধন ব্যয় নকরবলে আহ্বান জানালে। এতিয়া সেই কারণে আপনাদের আমার যে এই যে কংগ্রেস আর UDF-র ক্যান্ডিডেট বিলাক হয়েছে তেওঁলোককো মই কৈছো, উঠিলে উঠিলো আর নাম তো রেজিস্টার হয়ে গেল, টাকা পয়সা খরচা করব নালাগে মিছামিছি। আমার কংগ্রেস ক্যান্ডিডেট এজনে কয়ে মাটি বিক্রি করে দিম, বলে মাটি বাড়ি এতিয়া বিক্রি নকরিব, অহাবার করিব 26 চনত যদি দরকার হয়, এতিয়া একলা কাম করব নালাগে, কারণ সরকার তো বিজেপিয়ে থাকিব, মাটি বিক্রি করলে খরচা কত উলাব নুলা। ব্যুরো রিপোর্ট, DY365।